সকলোলৈকে নমস্কাৰ জনাইছো ব্লুপ্ৰিন্ট কাক বোলে ব্লুপ্ৰিন্ট আমি কেনেকৈ প্ৰস্তুত কৰিম আৰু কোৱেশ্চন পেপাৰ ডিজাইন কেনেকৈ দিম কোৱেশ্চন পেপাৰত কোনবিলাক অবজেক্টিভ সোমাব তাৰ বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম তেন্তে আহক আমি পলম নকৰো ভিডিঅ'টো আৰম্ভ কৰো ব্লুপ্ৰিন্ট প্ৰস্তুত কৰিবলৈ হলে আমি প্ৰথমে কেইটামান পইণ্ট জানিব লাগিব প্ৰথমতে আমি জানিব লাগিব আইডেন্টিফিকেশন ডাটা অৰ্থাৎ তথ্যভিত্তিক চিনাক্তকৰণ আইডেন্টিফিকেশন অফ ডাটাত কোনবিলাক বস্তু আপোনালোকে সোমাব পাৰিব নেম অফ এক্সাম আপোনালোকে কোনটো এক্সাম ল'ব ফাৰ্স্ট ইউনিট টেষ্ট এক্সাম মই ইয়াত ফাৰ্স্ট ইউনিট টেষ্ট এক্সাম বুলি দিছো কিন্তু আপোনালোকে যদি 6 মাহিলি লয় তেনেহলে হাফ ইয়াৰলি আৰু যদি বছৰিকা লয় তেনেহলে এনুৱেল দিব পাৰিব আপোনালোকে সাবজেক্ট ল'ব পাৰে মই সোশ্যাল সায়েন্সৰ এটা লৈছো আৰু মই আসামিছৰ এটা লৈছো তলত আছে মই পাছত দেখাম এতিয়া মই সোশ্যাল সায়েন্সৰ লৈছো আৰু ক্লাস 8 লৈছো মাৰ্কস 25 আৰু টাইম 45 মিনিটস আপোনালোকে আইডেন্টিফিকেশন ডাটাত এইগিটা বস্তু আপোনালোকে ভৰাব লাগিব নেক্সট 2 নম্বৰতে আছে ওয়েজেস টু অবজেক্টিভস আপোনালোকে কোনবিলাক অবজেক্টিভ দিব আৰু সেই অবজেক্টিভ বিলাকক লৈ আপোনালোকে প্ৰশ্ন পেপাৰখন কাটিব লাগিব এতিয়া আপোনালোকে অবজেক্টিভ নলেজৰ পৰা দিব লাগিব আন্ডাৰষ্টেণ্ডিংৰ পৰা দিব লাগিব এপ্লিকেশনৰ পৰা দিব লাগিব আৰু স্কিলৰ পৰা দিব লাগিব এই গুটেই গিটা আপোনালোকে ইয়াত দিব লাগিব তাৰ উপৰি বহুবিলাক স্কিল আছে বহুবিলাক অবজেক্টিভ আছে যদিও আমি প্ৰধানকৈ নলেজ আন্ডাৰষ্টেণ্ডিং এপ্লিকেশন আৰু স্কিল এই গিটা বিষয় আমি এইগিটাক লৈ আমি কোৱেশ্চন পেপাৰ এখন প্ৰস্তুত কৰিব লাগিব আমি নলেজৰ পৰা দিছো 8 মাৰ্কস হলে 100% অফ 32% হ'ব আন্ডাৰষ্টেণ্ডিংত 11 মাৰ্কস 44% এপ্লিকেশনত 4 মাৰ্কস 16% স্কিলত 2 মাৰ্কস 8% টোটাল 25 মাৰ্কস আৰু 100% ঠিক তেনেকৈ থাৰ্ড নম্বৰ পইণ্ট হৈছে ওয়েজেস টু ডিফাৰেন্ট ফৰ্মস অফ কোৱেশ্চনস আমি কোৱেশ্চন বিলাক একেই ষ্টাইলত দিলেও নহব কোৱেশ্চন বিলাক বেলেগ বেলেগ হ'ব লাগিব আপোনালোকে যিখিনি কোৱেশ্চন কাটে সেই কোৱেশ্চন বিলাকত আপোনালোকে হয়তো দেখিবলৈ পাইছে কিছুমান ছুটি প্ৰশ্ন উত্তৰ কিছুমান খালি ঠাই কিছুমান শুদ্ধ উত্তৰ পৰীক্ষা কৰা আৰু কিছুমান আপোনালোকে বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ লং কোৱেশ্চন বিলাকো দেখিছে গতিকে আপোনালোকে একেই কোৱেশ্চন কেতিয়াও কোৱেশ্চন পেপাৰখনত দিব নোৱাৰিব বেলেগ বেলেগ দিব পাৰিব গতিকে কোনবিলাক ডিফাৰেন্ট ফৰ্মস অফ কোৱেশ্চনস আছে সেই ফৰ্মস অফ কোৱেশ্চন বিলাক মই ইয়াত দিছো OT অবজেক্টিভ টাইপ কোৱেশ্চনস percentage 20% আৰু মাৰ্ক টু হ'ব 5 মাৰ্কস আৰু নম্বৰ অফ কোৱেশ্চন 5টা আৰু প্ৰতিটা কোৱেশ্চনত প্ৰতিটো নহয় 5টা কোৱেশ্চনত 5 মিনিট দিয়া হৈছে তাৰ পাছত মই দিয়া হৈছে VSAT very short answer type of 32% 5টা কোৱেশ্চন এক নম্বৰীয়া দুটা আৰু দুই নম্বৰীয়া তিনিটা 10 মিনিট সময় আৰু 8 মাৰ্কস তাৰপিছত VSAT পাছতে আমি আহিছো SAT মানে short answer type কোৱেশ্চনত 32% তিনটা 3 মাৰ্কস 2 নম্বৰীয়া এটা আৰু 3 নম্বৰীয়া দুটা মানে 6 7 8 16 মিনিট 8 মাৰ্কস ET মানে as a type of 16% এটাই প্ৰশ্ন কোৱেশ্চন নম্বৰ 1 আমি প্ৰথমতে পাইছো দেখিছে 5টা কোৱেশ্চন 3টা কোৱেশ্চন আৰু এটা কোৱেশ্চনৰ কাৰণে ইয়াত সময় দিয়া হৈছে 10 মিনিট 4 মাৰ্কসৰ কাৰণে টোটাল আমি 100% কোৱেশ্চন কেটা পালো আমি 5 3 8 8 1 9 আকৌ এটো 5 9 5 14টা তাৰপিছত টাইমটো পালো আমি 41 মিনিট আমি লৈছিলো 45 মিনিটস কিন্তু ইয়াত আমি টোটাল ক্যালকুলেট কৰি পালো 41 মিনিটস কিন্তু মই তলত লিখি দিছো দেখিছে 4 মিনিটস এক্সট্ৰা ফৰ প্ৰিপাৰেচনস 4 মিনিট আপোনালোকে প্ৰিপাৰেচনৰ কাৰণে এক্সট্ৰাকে ৰাখিব পাৰে টোটাল মাৰ্কস মই ইয়াত লিখি দিছো 25 মাৰ্কস আৰু 14টা কোৱেশ্চন আপোনালোকে বুজি পাবৰ বাবে মই তলত দি দিছো OT মানে অবজেক্টিভ টাইপ কোৱেশ্চন OT বুলি কয় শৰ্টকে VSAT very short answer type question SAT short answer type question আৰু ET মানে হৈছে as a type question Q মানে questions next point to আহিছে wages to difficulty level আপোনালোকে কোৱেশ্চন পেপাৰখন কাটিব হয় কিন্তু আপোনালোকে কোৱেশ্চন পেপাৰখনত একে ধৰণৰ কোৱেশ্চন কেতিয়াও নিদিয়ে মই আগতে উল্লেখ কৰিছো বিভিন্ন ধৰণৰ কোৱেশ্চন সময়সীমা ওলাইছে আপোনালোকে যেটো সহজ মধ্যমীয়া আৰু টান
তেনেকুৱা ধৰণৰ কিছুমান কোৱেশ্যন থাকিব গতিকে সেই কোৱেশ্যনবিলাক এনেকৈ আমি প্ৰথমতে বনাই ল'ব লাগিব ইজি সহজ প্ৰশ্ন কেইটা দিম আমি সহজ 8 মাৰ্কস দিব লাগিব 32% আপোনালোকে যিমান দিয়ে ইয়াত লিখিব লাগিব মই 8 মাৰ্কস দিছো এভাৰেজ মানে মধ্যমীয়া দিছো মই 13 মাৰ্কস 13 মাৰ্কস 52% ডিফিকাল্টি কঠিন দিছো মই 4 মাৰ্কস 16% 25 মাৰ্কস আৰু 100% নেক্সট পইণ্ট হৈছে ওয়েজেস টু কন্টেন্ট আমি কোনটো কন্টেন্ট লৈছো মই বিশেষকে চেপ্টাৰ 3টা লৈছিলো আৰু চেপ্টাৰ গিটাৰ নাম দি দিছো প্ৰাকৃতিক সম্পদ জনসংখ্যা বৃদ্ধি আৰু বিতৰণ বসতি তিনিটা চেপ্টাৰ লৈছো আৰু প্ৰাকৃতিক সম্পদৰ পৰা লৈছো 8 মাৰ্কস 32% জনসংখ্যা বৃদ্ধি আৰু বিতৰণৰ পৰা লৈছো 8 মাৰ্কস 32% বসতিৰ পৰা লৈছো 9 মাৰ্কস 36% গতিকে আপোনালোকে এনেকে কেটা চেপ্টাৰ লৈ চেপ্টাৰৰ নাম লিখি দিব লাগিব এনেকে তাৰ পাছত মেন যিখন ব্লুপ্ৰিন্ট এই ব্লুপ্ৰিন্টখন আপোনালোকে এনেকে প্ৰস্তুত কৰিব লাগিব প্ৰথম ঘৰটো দিব আপোনালোকে ওয়েজেস অফ চেপ্টাৰ গেটা নাম আপোনালোকে দিব লাগিব তাৰ পাছত আপোনালোকে মই কৈছিলো যে নলেজ আন্ডাৰষ্টেণ্ডিং এপ্লিকেশন স্কিল এই চাৰিটা লৈ আমি ব্লুপ্ৰিন্ট প্ৰস্তুত কৰিব লাগিব এতিয়া নলেজত আমি চাৰিটা বস্তু ভৰাব লাগিব ওটি ভিএসএটি এসএটি ইটি মানে OT মানে objective type questions, very short answer type questions, short answer type question, or as a type question. Gute gutate knowledge ot ami saita, understanding ot saita, application ot saita, skill ot saita ami di dilu. Knowledge or pura ami prakritik সম্পদৰ পৰা objective কেইটা লৈছো, জনসংখ্যা বৃদ্ধি আৰু বিতৰণৰ পৰা objective কেইটা লৈছো, বসতিৰ পৰা objective কেইটা প্ৰশ্ন লোৱা হৈছে আমি ইয়াত উল্লেখ কৰি দিছো। তাৰ পাছতে আপোনালোকে এটা কথা মন কৰিব ব্ৰেকেটৰ বাহিৰত যিটো সংখ্যা দিয়া আছে সেই সংখ্যাটো হৈছে মাৰ্কস আৰু ব্ৰেকেটৰ ভিতৰত যিটো সংখ্যা দিয়া আছে উইদিন ব্ৰেকেটৰ ভিতৰত যিটো দিয়া আছে সেইটো হৈছে কোৱেশ্চন নাম্বাৰ আপোনালোকে সদায় মনত ৰাখিব যে ব্ৰেকেটৰ ভিতৰত যিটো সংখ্যা দিয়া হৈছে সেইটো কোৱেশ্চনৰ সংখ্যা আৰু ব্ৰেকেটৰ বাহিৰত উইদাউট ব্ৰেকেটৰ বাহিৰত যিটো আছে সেইটো হৈছে মাৰ্কস এতিয়া আমি নলেজৰ পৰা টোটাল পালো 8 নম্বৰ 7টা কোৱেশ্চন আন্ডাৰষ্টেণ্ডিংৰ পৰা 11টা কোৱেশ্চন 11 মাৰ্কস আৰু 4টা কোৱেশ্চন এপ্লিকেশনৰ পৰা পালো আমি 4 মাৰ্কস 2টা কোৱেশ্চন স্কিলৰ পৰা পালো 2 নম্বৰ এটা কোৱেশ্চন আমি টোটাল কেটা পালো 25 নম্বৰ 14টা কোৱেশ্চনস এটা মই তলত আপোনালোকে বুজি পাবৰ বাবে লিখি দিছো নাম্বাৰস অফ উইদিন ব্ৰেকেট ইজ কোৱেশ্চন ন ব্ৰেকেটৰ ভিতৰত যেটো আছে হেতু আছে কোৱেশ্চন ন তাৰ পাছত আমি কোৱেশ্চন পেপাৰখন ডিজাইন দিব লাগিব প্ৰথমতে আপুনি লিখি ল'ব লাগিব প্ৰথম গুড পৰীক্ষা মই প্ৰথম গুড লোৱাৰ কাৰণে প্ৰথম গুড লিখিছো শ্ৰেণী দি দিছো অষ্টম বিষয় সমাজ বিজ্ঞান আমি বামফালে দি দিছো 45 মিনিট সময় মুঠ নম্বৰ 25 নম্বৰ সোঁফালে দিছো আৰু 2022 বৰ্ষ আপোনালোকে দিব লাগিব প্ৰথমতে অবজেক্টিভ টাইপ কোৱেশ্চনস মই দিছো শুদ্ধ উত্তৰ বাছি উলিয়াই দিছো 1 * 3 = 3 ইয়াৰ আৰু আপোনালোকে মেন যিখন প্ৰশ্ন বনাব এইবিলাক মই যে দিছো কে অবলিক ও মানে এইবিলাক নলেজ আৰু অবজেক্টিভ টাইপ কোৱেশ্চন মই ইয়াত উল্লেখ কৰি দিছো এই গোটেই তিনটা কোৱেশ্চন শুদ্ধ উত্তৰ বাছি উলিয়াই গোটেই তিনটা কোৱেশ্চন মই নলেজৰ পৰা দিছো অৰ্থাৎ অবজেক্টিভ টাইপ কোৱেশ্চন নলেজৰ পৰা দিছো গতিকে মই ইয়াত উল্লেখ কৰি দিছো আপোনালোকে যিখন পেপাৰ বনাব ফাইনেল কে সেই পেপাৰখনত কিন্তু এই বস্তুটো দিব নালাগে মই আপোনালোকক বুজি পাবৰ কাৰণে ইয়াত দি দিছো তাৰপিছত 2 নম্বৰতে খালি ঠাই পূৰ কৰা 1 * 2 নলেজ আৰু অবজেক্টিভ দুইটা প্ৰশ্ন মই নলেজৰ পৰা লৈছো অবজেক্টিভ টাইপ আৰু 3 নম্বৰটো 1 * 2 মই লিখি দিছো গ্ৰাম্য বসতি এটাৰ বৈশিষ্ট্য তোমাৰ দৃষ্টিভংগীৰে লিখা এপ্লিকেশন টাইপত দিছো দিছো হেগানে VSAT মানে ভেৰি শৰ্ট এনসাৰ টাইপ কোৱেশ্চন তাৰপিছত ভাৰতৰ কিমান শতাংশ লোকে গাঁৱত বাস কৰে এটো নলেজৰ পৰা দিছো দিছো হেগানে VSAT ভেৰি শৰ্ট এনসাৰ টাইপ নগৰীয় বসতিৰ দুটা বৈশিষ্ট্য লিখা নলেজৰ পৰা দিছো ভেৰি শৰ্ট এনসাৰ টাইপ কেন্দ্ৰীভূত বসতি কেনে ধৰণে সৃষ্টি হয় এইটো দেখিছো আপোনালোকে আন্ডাৰষ্টেণ্ডিংৰ পৰা দিছো ইউ আন্ডাৰষ্টেণ্ডিং VSAT ভেৰি শৰ্ট এনসাৰ টাইপ তো উচ্চ ভূমিৰ বসতি আৰু নিম্ন ভূমিৰ বসতিৰ মাজৰ দুটা পাৰ্থক্য লিখা আন্ডাৰষ্টেণ্ডিংৰ পৰা দিছো চমুটুকা লিখা যিকোনো এটা আন্ডাৰষ্টেণ্ডিংৰ পৰা দিছো ভূমিস্থলন আমি কেনেদৰে ৰোধ কৰিব পাৰিম তোমাৰ ভাষাত বুজাই লিখা এপ্লিকেশনৰ পৰা দিছো শৰ্ট এনসাৰ টাইপ কোৱেশ্চনস পৃথিৱীৰ জনবহুল 5খন ৰাষ্ট্ৰৰ জনসংখ্যা বিতৰণ তালিকাৰ সহায়ত প্ৰকাশ কৰি দেখুৱা এটো স্কিলৰ পৰা দিছো এস স্কিল শৰ্ট এনসাৰ টাইপ কোৱেশ্চনস
জনপ্ৰব্ৰজন কাক বোলে ইয়াৰ কাৰণবোৰ কি বহলাই আলোচনা কৰা এইটো দিছো আমি আন্ডাৰষ্টেণ্ডিংৰ পৰা ইটি মানে এজ এ টাইপৰ কুৱেশ্যন গতিকে কুৱেশ্যন পেপাৰখন আপোনালোকে এনেদৰে প্ৰস্তুত কৰিব লাগিব 25 নম্বৰীয়া এখন কুৱেশ্যন পেপাৰৰ ব্লুপ্ৰিণ্ট মই প্ৰস্তুত কৰি দেখালো তাৰ পাছতে আমি এতিয়া আহিছো অসমীয়া যিখন পেপাৰ ব্লুপ্ৰিণ্টটো আমি কেনেকৈ প্ৰস্তুত কৰিম অসমীয়াত প্ৰথমতে একেই কথা তথ্য চিনাক্তকৰণ আইডেন্টিফিকেশন ডাটা দিব লাগিব বিষয় দিব লাগিব শ্ৰেণী দিব লাগিব নম্বৰ দিব লাগিব সময় দিব লাগিব আমি ইয়াত উল্লেখ কৰিব লাগিব এইকেইটা বিষয় তাৰ পাছত উদ্দেশ্য ভিত্তিক নিৰূপণ ঠিক আগতে যেনেকৈ দেখাইছিলো উদ্দেশ্য জ্ঞান বোধ প্ৰকাশভংগী আমি আগতে চাৰিটা স্কিল লৈছিলো জ্ঞান নলেজ আন্ডাৰষ্টেণ্ডিং এপ্লিকেশনস স্কিল চাৰিটা লৈছিলো কিন্তু এতিয়া আমি লৈছো ইয়াত অসমীয়া ভাষা জ্ঞান থাকিব বোধ থাকিব প্ৰকাশভংগী মাত্ৰ তিনিটা জ্ঞানৰ পৰা 5 নম্বৰ লৈছো বোধৰ পৰা 10 নম্বৰ লৈছো আৰু প্ৰকাশভংগীৰ পৰা 10 নম্বৰ টোটাল 25 মাৰ্কস নেক্সট পইণ্টটো আহিব পাঠৰ নাম অনুসৰি নিৰূপণ আমি কোন কেইটা পাঠ লম মই চাৰিটা পাঠ লৈছো গতিকে ইয়াত দি দিছো 1 নম্বৰ গছ ভাল পোৱা ককাৰখন 2 নম্বৰ নামৰ বেবেৰি বাং 3 নম্বৰ প্ৰাকৃতিক দুৰ্যোগ 4 নম্বৰ হৈছে বিদ্যা মুঠতে চাৰিটা পাঠ লৈছো মই চাৰিটা পাঠত কোনটো পাঠৰ পৰা কিমান নম্বৰ লৈছো ইয়াত দি দিছো গছ ভাল পোৱা ককাৰখনত মই 3 নম্বৰ লৈছো নামৰ বেবেৰি বাং পাঠটোৰ পৰা মই 8 নম্বৰ লৈছো প্ৰাকৃতিক দুৰ্যোগৰ পৰা 6 নম্বৰ আৰু বিদ্যা নামৰ পাঠটোৰ পৰা মই 8 নম্বৰ লৈছো টোটাল 25 নম্বৰ নেক্সট পইণ্টটো আহিলে প্ৰশ্ন প্ৰকাৰ অনুসৰি নিৰূপণ প্ৰশ্ন প্ৰকাৰ অনুসৰি আমি কেনেকৈ নিৰূপণ কৰিছিলো বস্তুনিষ্ঠত থাকিব 5টা প্ৰশ্নৰ সংখ্যা 5টা আৰু নম্বৰ থাকিব 5 নম্বৰ মানে প্ৰতিটো কুৱেশ্যনত 1 নম্বৰ গৈ থাকিব বস্তুনিষ্ঠ তাৰপিছত অতি সমুদ্ৰত থাকিব 4টা প্ৰশ্ন সংখ্যা 4টা 4 নম্বৰে থাকিব অৰ্থাৎ প্ৰতিটো প্ৰশ্নতে 1 নম্বৰ গৈ থাকিব অতি সমুদ্ৰত আৰু সমুদ্ৰৰ থাকিব 4টা কুৱেশ্যনছ আৰু 8 নম্বৰ অৰ্থাৎ এটা 2 নম্বৰকৈ থাকিব 4টা কুৱেশ্যনছ 8 নম্বৰ হ'ব সমুদ্ৰৰ তাৰপিছত আহিলে ৰচনাধৰ্মীত থাকিব প্ৰশ্ন সংখ্যা 2টা আৰু নম্বৰ হ'ব 8 নম্বৰ অৰ্থাৎ এটা কুৱেশ্যনত 4 নম্বৰ কৈ আছে দুটা কুৱেশ্যনত 8 নম্বৰ তাৰ পাছৰ পইণ্টটো আহিলে প্ৰশ্ন স্তৰ অনুসৰি নিৰূপণ আমি কেনেকৈ এভাৰেজ ডিফিকাল্টি ইজি তেনেকৈ আমি ভাগ কৰিছিলোঁ ইংলিছত অসমীয়াটো ঠিক তেনেদৰে ভাগ কৰা হৈছে সহজ মজলীয়া কঠিন সহজৰ পৰা মই 5 নম্বৰ সহজ প্ৰশ্ন দিছোঁ আৰু 12 নম্বৰ মজলীয়াৰ পৰা দিছোঁ আৰু 4 নম্বৰ কঠিন প্ৰশ্ন দিছোঁ টোটেল 25 ঠিক তেনেকৈ এইটো ফাইনেল ব্লুপ্ৰিণ্টখন এইখন উদ্দেশ্য দিব লাগিব উদ্দেশ্য প্ৰশ্নৰ প্ৰকাৰ আৰু পাঠৰ নাম গছ ভাল পোৱা ককাৰখন নামৰ বেবেৰি বাং প্ৰাকৃতিক দুৰ্যোগ বিদ্যা মুঠ আৰু সৰ্বমুঠ জ্ঞান বোধ প্ৰকাশভংগী এই তিনিটা গোটেই 4টা ভাগত ভাগ কৰি ল'লোঁ বস্তুনিষ্ঠৰ পৰা আমি কোনটো পাঠত কিমান নম্বৰ দিছোঁ ইয়াত উল্লেখ কৰি দিছোঁ জ্ঞানত আমি টোটেল পালোঁ 5 নম্বৰ আৰু 5টা কুৱেশ্যনছ বোধত পালোঁ আমি টোটেল আমি পালোঁ 10 নম্বৰ আৰু 7টা কুৱেশ্যন প্ৰকাশভংগীৰ পৰা পালোঁ 10 নম্বৰ 3টা কুৱেশ্যন টোটেল 25 নম্বৰ আৰু 15টা কুৱেশ্যনছ আমি টোটেল পালোঁ আৰু আপোনালোকে এনেদৰে এইখন প্ৰস্তুত কৰিব লাগিব ওপৰৰ যিকেইখন তালিকা সেই তালিকাকেইখনৰ পৰা চাই এইখন বনাব লাগিব আপোনালোকে তাৰ পাছত আপোনালোকে কি কৰিব লাগিব কুৱেশ্যন পেপাৰখন ডিজাইন দিব পাৰিব কুৱেশ্যন পেপাৰখন প্ৰস্তুত কৰিব পাৰিব মই দি দিছোঁ ইয়াত দ্বিতীয় গোট পৰীক্ষা শ্ৰেণী 7ম শ্ৰেণীৰ বিষয় অসমীয়া মুঠ নম্বৰ দিছোঁ সোঁফালে বাওঁফালে আমি 45 মিনিট সময় দিছোঁ তাৰ পাছত আমি মাল্টিপল চইচ 3টা কুৱেশ্যন দিছোঁ শুদ্ধ উত্তৰটো চিনাক্ত কৰিব দিছোঁ নলেজৰ পৰা দিছোঁ অবজেক্টিভ টাইপ খালী ঠাই পূৰ কৰা 2 নম্বৰ নলেজৰ পৰা দিছোঁ অবজেক্টিভ টাইপ অতি সমুদ্ৰ দিছোঁ আন্ডাৰষ্টেণ্ডিং ভেৰি শ্বৰ্ট এনচাৰ টাইপ সহজতে কি বস্তু ঘূৰাই নাপাব বুলি ককাই কৈছে আন্ডাৰষ্টেণ্ডিং ভেৰি শ্বৰ্ট এনচাৰ টাইপ কোন চনৰ ভূমিকম্পৰ পৰা অসমত বানপানীৰ প্ৰকোপ বাঢ়িল নলেজ ভেৰি শ্বৰ্ট এনচাৰ টাইপ উদ্গতি ঘাই আহিলা কি আন্ডাৰষ্টেণ্ডিং b.ed ভেৰি শ্বৰ্ট এনচাৰ টাইপ তাৰ পাছত আহিলে চমু উত্তৰ দিয়া নিধনীৰাম অভাৱী আছিল নে এইবিলাক হৈছে আন্ডাৰষ্টেণ্ডিংৰ পৰা দিছোঁ শ্বৰ্ট এনচাৰ টাইপ সুনামি কি শ্বৰ্ট এনচাৰ টাইপ বিদ্যাহীন জীৱন কেনে বুলি কোৱা হৈছে এইবিলাক দিয়া হৈছে আন্ডাৰষ্টেণ্ডিং প্ৰাকৃতিক দুৰ্যোগৰ 2টা কাৰণ আন্ডাৰষ্টেণ্ডিংৰ পৰা দিয়া হৈছে 5 নম্বৰতে আছে নিধনীৰামে শেষত ভবা যোজনা ফাঁকি অৰ্থকে এইটো দিয়া হৈছে এজ এ প্ৰকাশভংগীৰ পৰা দিয়া হৈছে এক্সপ্ৰেছন ইটি মানে এজ এ টাইপ কুৱেশ্যনছ 6 নম্বৰটো ঠিক তেনেদৰে একেই প্ৰকাশভংগীৰ পৰা দিয়া হৈছে এজ এ টাইপ কুৱেশ্যন 4 নম্বৰ আছে আপোনালোকে বুজি পাবৰ কাৰণে মই ইয়াত ই বুলি দি দিছোঁ এক্সপ্ৰেছন মানে প্ৰকাশভংগী এনেদৰে আপোনালোকে
প্ৰশ্ন পেপাৰখন প্ৰস্তুত কৰিব পাৰিব প্ৰশ্ন পেপাৰখন প্ৰস্তুত কৰিলেই নহ'ব আপোনালোকে প্ৰশ্ন পেপাৰখনৰ উত্তৰো লিখি দিব লাগিব উত্তৰ লিখি দিবলৈ হ'লে আপোনালোকে ইয়াত উত্তৰ প্ৰাপ্তাংকন সংকেত আৰু নম্বৰ আঁচনি বুলি এনেকৈ তালিকা এখন বনাই ল'ব লাগিব ক্ৰমিক নাম দিব লাগিব আপোনালোকে কোনটো কুৱেশ্যন কেই নম্বৰ দিব লাগিব সম্ভাৱ্য উত্তৰ বুলি লিখিব লাগিব নিৰ্ধাৰিত নম্বৰ কিমান নম্বৰ আছে আপোনালোকে দিব লাগিব মই ইয়াত গোটেই এনসাৰ খন বনাই দিছো গোটেই প্ৰশ্নবিলাকৰ দেখিছে আপোনালোকে ভিডিওটো শেষত ডেসক্ৰিপচনত মই এই ডকুমেন্টখিনি লিংক দিয়া আছে আপোনালোকে তাৰ পৰা ডাউনলোড কৰি আপোনালোকে ভালদৰে চাব পাৰিব আজি ভিডিওটো ইমানেই ধন্যবাদ জনাইছো আকৌ লগ হোৱাৰ প্ৰতিশ্ৰুতি